তেও কন্দুয়ালে সীতার অগ্নিত চিরবিদায় সামরণি এক যাত্রার হাতত কলম লৈ বাতৰি কাকতৰ পৰা টিভিৰ পৰ্দালৈ এক সুন্দৰ যাত্ৰাৰ গৰাকী জ্যেষ্ঠ সাংবাদিক পদ্মেশ্বৰ চিত্ৰকৰ নিয়তিৰ পৰিহাসত জটিল ৰোগত আক্ৰান্ত হৈ সাংবাদিক গৰাকীয়ে বুধবাৰে ত্যাগ কৰিলে শেষ নিশ্বাস। বুধবাৰে নিশা গুৱাহাটীৰ দিছপুৰ পলিক্লিনিক হস্পিটেলত দেহাৱসান ঘটে তেখেতৰ। শিৱসাগৰৰ শিমলুগুৰিত জন্মগ্ৰহণ কৰা বিশিষ্ট সাংবাদিকগৰাকীয়ে ৰাজ্যৰ কেইবাখনো কাকতত নিষ্ঠাবান সাংবাদিকতাৰ চানেকি ৰাখি থৈ গৈছে। 1980 চনত আমাৰ প্ৰগতি নামৰ সাপ্তাহিক কাকতখনৰ জৰিয়তে সংবাদ জগতত খোজ দিয়া পদ্মেশ্বৰ চিত্ৰকৰে পৰৱৰ্তী সময়ত হিন্দী সাপ্তাহিক জাগৃত, আজি দৈনিক জনসাধাৰণ, গণ অধিকাৰ, দৈনিক প্ৰতিবেদন, দৈনন্দিন বাৰ্তা আদি কেইবাখনো বাতৰি কাকতত সেৱা আগবঢ়োৱাৰ লগতে 1991 চনত নিজাকৈ সাপ্তাহিক কৃষক বন্ধু নামৰ কাকত এখন প্ৰকাশ কৰি সম্পাদকৰ দায়িত্ব পালন কৰিছিল। শেহতীয়াকৈ বৈদ্যুতিন সংবাদ মাধ্যমত খোজ দিয়া সাংবাদিকগৰাকীৰ মৃত্যুৰ পূৰ্বে নিউজ টাইম অসমৰ ৰাজনৈতিক সম্পাদকৰ দায়িত্বত আছিল। পদ্মেশ্বৰ চিত্ৰকৰৰ মৃত্যুত শোকস্তব্ধ সাংবাদিক মহল। সাংবাদিকগৰাকীৰ নশ্বৰ দেহ চিকিৎসালয়ৰ পৰা দিছপুৰ প্ৰেছ ক্লাব, নিউজ টাইম অসমৰ কাৰ্যালয়, গুৱাহাটী প্ৰেছ ক্লাবলৈ লৈ যোৱা হয়। প্ৰতিটো স্থানতে সাংবাদিকসকলে তেখেতলৈ গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰে। সঁচা কথা ক'ব গ'লে মই যেতিয়া নিজে কেৰিয়াৰ আৰম্ভ কৰিবলৈ গুৱাহাটী আহিছিলোঁ, তেতিয়া চিত্ৰকৰক লগ পাইছিলোঁ, চিনাকি হৈছিলোঁ। তেতিয়া তেওঁলোক একো একোজন যথেষ্ট অভিজ্ঞ আৰু সুস্থ সাংবাদিক, মই শিকাৰু হৈ আছিলোঁ তেতিয়া। গতিকে সেইটো সময়ৰ পৰা গৈ লাষ্টত তেওঁ মোৰ সহযোগী হ'ল, আৰু ইমান কম বয়সত তেওঁ এনেকৈ গুচি যাব, মাত্ৰ 62 বছৰ বয়স হৈছিল, আমি ভবাই নাছিলোঁ। তেওঁ এটা অপূৰণীয় ক্ষতি। আৰু সাংবাদিকতা কৰি আমি যিসকলে ষ্ট্ৰাগল কৰি কৰি সাংবাদিকতা কৰি আছোঁ, তাৰ ভিতৰত চিত্ৰকৰো এজন তেওঁ এজন উদাহৰণ। আৰু তেওঁ এজন অকল সাংবাদিকেই নাছিল, তেওঁ এটা প্ৰকাশকো আছিল, কৃষক বন্ধু তেওঁ নিজে প্ৰকাশ কৰিছিল। 3 বছৰ চলালৰ পিছত টেকন'লজিৰ যি আপগ্ৰেডেশ্যন, তাৰ লগতে বন্ধুৱে খেৰ মাৰিব নোৱাৰে, তেওঁ আকৌ সাংবাদিকতা বৃত্তিলৈ ঘূৰি গ'ল। সংবাদ জগতখনত তেওঁ যথেষ্ট অৰিহণা আছে, আমি সদায় তেওঁক কৰিব লাগিব। আজি তেওঁ আত্মসন্মানী কামনা কৰিছে, আৰু মই নিজে এজন অভিভাৱক হেৰুওৱাৰ নিচিনা ফিল কৰিছোঁ। ইপিনে সাংবাদিকগৰাকীৰ মৃত্যুত শোক বিবল আত্মীয় কুটুম্ব। মই আজি বৰ মৰ্মাহত, কাৰণ মোৰ এজন খুব বন্ধু, গাৰ্জেন আৰু নেবাৰ, মই তেনেকুৱা এজন ব্যক্তিক হেৰুৱালোঁ, যি মই ৰাতিপুৱাৰ পৰা গধূলি মোৰ কৰ্মৰাজীৰ বিষয়ে মই ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ। ৰাতিপুৱা বজাৰলৈ যায় কি বস্তু আনিলে মোৰ খুব চখ আছিলে, আৰু গাঁৱলীয়া বস্তু বেছি বিচাৰি বিচাৰি তেওঁলোকে খায়, আৰু আনি মোক কয় যে আজি গাঁৱৰ কাৱৈ মাছ পালোঁ, কচু পালোঁ, এনেকুৱা ধৰণৰ বস্তুবিলাক খাই খুব। আৰু পলিটিকেলিটো ক'বই নালাগে, তেখেতসকলৰ লগতো আজি ইমান বছৰ তেওঁ সাংবাদিক, তেওঁৰ লগত ব্যুৰক্ৰেটছে হওক, পলিটিচিয়ানে হওক, কোনো পাৰ্টি নহয়, চব পলিটিচিয়ানৰ লগতে তেওঁ ওতঃপ্ৰোতভাৱে জড়িত, খুব ক্লোজ। আৰু মোৰ ক্ষেত্ৰতো মই ইভিনিঙত যেতিয়া তেওঁ কামৰ পৰা আহে মোক ফোন কৰে, আমি দুইজন একেলগে বহি দিনটোৰ সমালোচনা কৰোঁ, কোন মিনিষ্টাৰক লগ পালে, কোন ব্যক্তিক লগ পালে, কোন কমিশ্যনাৰক লগ পালে, কি পেপাৰ তেওঁ কালেক্ট কৰিলে, কি ধৰণৰ মানে মানুহক লগ পালে, গোটেইখিনি আমি গোটেইখিনি জড়িত হয়। আজি মই খুব মিছ কৰিছোঁ তেখেতক, আৰু মই অনাগত দিনত মই কেনেকৈ কটা মই ভাবি নাপাওঁ। জ্যেষ্ঠ সাংবাদিকগৰাকীৰ নশ্বৰ দেহ বৃহস্পতিবাৰে পঞ্চভূতত বিলীন হ'ল গুৱাহাটীৰ নৱগ্ৰহ শ্মশানত। শ্মশানস্থলীত উপস্থিত হৈ মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামীয়ে জনায় শ্ৰদ্ধাঞ্জলি। মৰ্মাহত হৈছোঁ, দুখজনক এই কথাটো।
আৰু পদ্মেশ্বৰ চিত্ৰকৰ ডাঙৰীয়া প্ৰায় মোৰ ৰুমলৈ সদায় আহি আছিলে, আমি একেলগে কথা পাতোঁ। শেহতীয়াভাৱে যেতিয়া বিধানসভাৰ অধিৱেশন হৈছিল তেওঁক লগ পাইছিলোঁ, মই ভবা নাছিলোঁ। অতি তেওঁৰ মুখৰ সদায় হাঁহি এটা লাগি থাকে, নিৰ্জু স্বভাৱৰ সৎ ব্যক্তি আছিলে। গতিকে এইটো সংবাদ জগতৰ কাৰণে অপূৰণীয় ক্ষতি। কেইবাখনো তেওঁ দৈনিক কাকতত কাম কৰিছিলে আৰু শেহতীয়াভাৱে নিউজ টাইম অসমত কাম কৰিছিলে। গতিকে তেওঁৰ মৃত্যুত তেওঁৰ বিদেহ আত্মাৰ প্ৰতি মই শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু পৰিয়ালবৰ্গলৈ মই সমবেদনা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ বিদেহ আত্মাৰ মুক্তি মই কামনা কৰিছোঁ। আনহাতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস, কৃষিমন্ত্ৰী অতুল বৰা, প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ, অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ লগতে ৰাজ্যৰ সাংবাদিক সংগঠনসমূহে শোকবাৰ্তা প্ৰেৰণ কৰিছে সাংবাদিকগৰাকীলৈ। নেদেখাজনৰ কাষতেই কুশলে থাকক আপুনি, ধৰি ৰাখিব নোৱাৰি মানৱ জীৱন, এয়াই চিৰসত্য। ৰাজ্য চৰকাৰৰ সাংবাদিক পেঞ্চন প্ৰকল্প বিশিষ্ট সাংবাদিকগৰাকীয়ে মৃত্যুৰ সময়ত পত্নী, একমাত্ৰ পুত্ৰ, বোৱাৰী, নাতিসহ অসংখ্য গুণমুগ্ধক ইহ সংসাৰত এৰি থৈ গ'ল। পদ্মেশ্বৰ চিত্ৰকৰৰ মৃত্যুত নিউজ টাইম অসমৰ পৰিয়ালৰ লগতে ৰাজ্যৰ সংবাদ জগতৰ গভীৰ শোকৰ ছাঁ পৰিছে। আপোনালৈ নিউজ টাইম অসমৰ পৰিয়ালৰ তৰফৰ পৰাও জনাইছো অশ্ৰু শ্ৰদ্ধাঞ্জলি। ব্যুৰো ৰিপৰ্ট, নিউজ টাইম অসম।